राम राम। পাপৰ বন্ধুসকল, নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ। আজি মোৰ ভাতকাহিত আছে, হাতত আছে পাপৰ, আৰু এইফালে আছে আম টেঙা চাটনি, আৰু এইফালে জলকীয়া, আৰু লগত আছে ভেন্দি বইল, মানে সকলো বইলে আজি, এইফালে বডি আলু বইল। আশা কৰোঁ সকলোৱে ভালে আছে, আপোনালোকৰ আশীৰ্বাদ আৰু মৰমত ময়ো ভালে আছোঁ। এতিয়া ৰাতিপুৱা ভাত উঠি লৈ বহি গ'লোঁ আপোনালোকৰ সন্মুখত। আপোনালোকে খালে নাই বাৰু? যদিওবা নাই খোৱা, আমাৰ বইল ভাতকে এঘৰা খাই যদি আহি যাওক। ৰাম ৰাম ৰাম। ফাগুনি আহিলে, ফাগুনি আহিলে, ফাগুনি আহিলে আপোনালোক। বন্ধুসকল, নিমখৰ দামটো কম যে আমাৰ জানমণি অকণমান নিমখটো সৰহকৈ দি দিলে আজি তৰকাৰীত। আম টেঙাটো মজা লাগিছে খাবলৈ। মানুহে বডি ভাজি খায়, আমি বইল খাওঁ। মজা। কঁঠাল গুটি কা ঘৰ আমো ইমান টেঙা খালা। বল ঘাম পানী বাছ হৈ গৈছে।
পাপড় শুকা আছে না দেখ না জলকীয়া খালে এনেকৈ ঘামিব পাব লাগে তেতিয়া মনটো ভাল লাগে।